নমস্কাৰ বন্ধুসকল, আহক আজি ভিডিঅ'টোত আমি জানি লওঁ কোনবোৰ নাৰী সৌভাগ্যৱতী হয়। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যিবোৰ মহিলাৰ দীঘল চুলি তথা সুন্দৰ চুলি থাকে, সেই মহিলাবোৰ সৌভাগ্যৱান হয় তথা ই সৌন্দৰ্যৰ ক্ষেত্ৰতো এক বিশেষ ধৰণৰ আকৰ্ষিত হয়। যোন স্ত্ৰীৰ নাভি গভীৰ আৰু সুগঢ়ি হয়, সেইসকল নাৰী সকলো সুখ প্ৰাপ্তিৰ হয়। যিসকল মহিলাৰ মূৰটো ডাঙৰ হয়, সেইসকল মহিলাও সৌভাগ্যৱতী হয়। এওঁলোকৰ বৈবাহিক জীৱন খুব সুখেৰে ব্যতীত হয়। যিসকল মহিলাৰ হাত দীঘল হয়, সেইসকল মহিলা সুখ সমৃদ্ধিৰে ভৰা জীৱন লাভ কৰে। যিসকল মহিলাৰ ভৰি দীঘল তথা সুন্দৰ বা ভৰি পতাও খুব ধুনীয়া হয়, সেইসকল মহিলাৰ ভৰিবিলাক মা লক্ষ্মীৰ লগত তুলনা কৰা হয় আৰু এনে মহিলা বহুত সৌভাগ্যশালী হয়। সমুদ্ৰশাস্ত্ৰ অনুসৰি যি মহিলাৰ কাণ দীঘল হয়, সেইসকল মহিলাৰ আয়ুস বহুত দীঘল হয়, লগতে এওঁলোক সৌভাগ্যশালীও হয়। যিসকল মহিলাৰ মূৰৰ সোমাজত অৰ্থাৎ যিখিনি ঠাইত ফুট মাৰে তাত যদি তিল থাকে, তেনেহ'লে তেওঁ সৌভাগ্যৱান হোৱাৰ লগতে বহুত ধনী পৰিয়ালত বোৱাৰী হিচাপে সৌভাগ্যৱতী হয়। যিসকল মহিলাৰ হৰিণাৰ দৰে চকু হয়, তেওঁলোক দেখিবলৈ ধুনীয়া হোৱাৰ লগতে সৌভাগ্যৱতী হয়। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। লগতে এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আমিও পিছলৈ এনে ভিডিঅ' আৰু দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।